কলেজত আৰু বিশেষকৈ কাছাৰ ডিষ্ট্ৰিক্টত আমাৰ প্ৰিপেয়াৰ্ডনেছটো কি লেভেলত আছিলে তাক চাবৰ কাৰণে আলোচনা কৰাৰ কাৰণে মই ইয়াত আহিছিলোঁ। আমাৰ ইকুইপমেণ্ট ঠিকে আছে, পাৰ্চনেল প্ৰটেকশ্যন গিয়াৰ পৰা মাস্কৰ পৰা গোটেইখিনি আছে। শিলচৰ মেডিকেল কলেজৰ ডাৰ্মাটলজি, চাইকেট্ৰি, INT এই ডিপাৰ্টমেণ্টবিলাক অহা কালি পৰহিৰ পৰা SM Dev চিভিল হস্পিটেলত গুচি যাব। লাহে লাহে ইয়াৰ জেনেৰেল পেচেণ্টখিনি আমি প্ৰাইভেট হস্পিটেলবিলাকৰ লগত এটা MOU কৰি ল'ম, যাতে জেনেৰেল পেচেণ্টবিলাক তালৈকে গুচি যায় আৰু এই গোটেই হস্পিটেলখন একচেপ্ট MCH বাকী যাতে আমি কোভিড হস্পিটেললৈকে কনভাৰ্ট কৰি দিব পাৰোঁ। নাম্বাৰ 2, যে কালি পৰহিৰ পৰা ফাইনেল MBBSৰ ষ্টুডেণ্টবিলাকো আহি যাব, ফাইনেল ইয়াৰ নাৰ্ছিং ষ্টুডেণ্টবিলাকো আহি যাব, তেওঁলোকক আমি ট্ৰেইন কৰিম যাতে তেওঁলোকে কোভিড ট্ৰিট কৰিব পৰা হৈ যায়। কাৰণ এজন ডক্টৰে 7 দিন ট্ৰিট কৰিলে 14 দিন ৰেষ্ট ল'ব লাগিব। বাকী শিলচৰৰ টেষ্ট যিটো লেব এতিয়া ICMRৰ একক্ৰেডিশ্যন হৈ গ'ল, স্ক্ৰিনিং আৰু কনফাৰ্মেশ্যন ইয়াতে হ'ব পাৰে। এতিয়ালৈকে আমি 21টা টেষ্ট চেম্পল কৰিছোঁ, কোনো পজিটিভ হোৱা নাই 27টা, আৰু আজি 5টা স্ক্ৰিনিং চলি আছে। আৰু আমি ভাবোঁ যে ষ্টেটত যিটো যদি ছ'চিয়েল ডিষ্টেন্স আমি মানি থাকোঁ, বজাৰ সমাৰত ভিৰ নকৰোঁ আৰু অলপ ডিষ্টেন্সটো যদি মানি থাকোঁ, হয়তো আমি বিপদৰ পৰা বাচিব পাৰিম। বৰ্ডাৰ চিলটো আটাইতকৈ ডাঙৰ প্ৰায়ৰিটি CMৰ ফালৰ পৰা, মোৰ ফালৰ পৰা বাৰে বাৰে কৈ থকা হৈছে যাতে বৰ্ডাৰত কোনো গাড়ী সোমাব নোৱাৰে। আপোনালোকেও নজৰ ৰাখিব, যদি বৰ্ডাৰত কিবা গাড়ী মুভমেণ্টৰ ভিডিঅ' ফটো আপোনালোকে পায় আমালৈকে পঠাই দিব। So it is a matter of concern that Mizoram and Manipur has now positive cases. But both the cases has a history of foreign travel. So there is no news of transmission thereafter. Although all the people who has